Hello and welcome to Car Squad India. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলো হোপ আপোনালোক সব ভালে আছে আৰু আমাৰ ভিডিওজ বিলাক চাই আছে তো আজি আহিছে এখন Audi A6 আৰু Audi A6 খন গ্ৰেড আছে আপোনালোকে দেখাই পাইছে মোৰ পাছফালে আৰু এখনৰ বহুত কাম আছে ফাৰ্স্ট অফ অল তো এখনৰ ৰ্যাপিং হ'ব অলিভ গ্ৰীনত হ'ব ৰ্যাপিং মানে কালাৰটো চেঞ্জ হৈ যাব কিন্তু আমি পেইন্ট নকৰো ৰ্যাপিং কৰিম আৰু লগতে ইয়াতে এলয়জ পেইন্ট হ'ব এতিয়ালৈকে ডিসাইড হোৱা নাই কি হ'ব কালাৰ কিন্তু আমি লাহে লাহে আপোনালোকক যেতিয়া ভিডিও দেখাম তেতিয়া আমি কনফাৰ্ম কৰি যাম যে কি হ'ব কালাৰছ আৰু লুকসটো কেনেকুৱা হ'ব তো ভিডিওটো লাষ্টলৈকে চাওক কাৰণ কি গ্ৰেৰ পৰা অলিভ গ্ৰীনৰ যোনটো ট্ৰানজিশন হেতু বহুত ধুনীয়া হ'ব আৰু হোপ ফৰ দ্য বেষ্ট চাই থাকক ভিডিওটো গাড়ীখন শোরুমত আহিছে আৰু এতিয়া গাড়ীখনৰ যিখিনি পেইন্টৰ কাম আছিল সেইখিনি হৈ গল আৰু শোরুমত হুমাইছে আজি আৰু জাস্ট ৰ্যাপ ষ্টাৰ্ট হৈছে যোনটো আপোনাৰ ফ্ৰন্ট বাম্পাৰ হয় হেতুত অলৰেডি প্লেস হৈছে ৰ্যাপটো আৰু মেটত হয় যোনটো অলিভ গ্ৰীন হয় এটো মেটত হয় তো হোপফুলি ভাল হ'ব লাগে ধুনীয়া হ'ব লাগে যোনটো লুকস তো জাস্ট এইখিনি ষ্টাৰ্ট হৈছে তো গুটেখিনি দেখাই আছো আপোনালোকৰ প্ৰসেসটো চাই থাকক লাষ্টলৈকে গাড়ীখনৰ কাম কমপ্লিট হ'ল অলিভ গ্ৰীনত বহুত ধুনীয়া লাগিছে আৰু লগতে যোনটো গ্ৰাফিক্স হৈছে হেতু এড অন কৰিছে আৰু লগতে আপোনাৰ ব্ল্যাক এলয়জ হৈছে আৰু লগতে ডিক্ৰমিং হৈছে আৰু সানফিল্ম হৈছে গ্ৰীনত যোনটো গভৰ্নমেন্ট এপ্ৰুভ হয় 70% সো ওভাৰঅল বহুত ধুনীয়া হৈছে যেনেকৈ এক্সপেক্ট কৰিছিল তাতকে বেছি ভাল হৈছে আৰু আপোনালোকে কেনেকুৱা পালে এবাৰ কমেন্ট কৰি পেলাই জনাব আৰু এনেকুৱা ভিডিওজ চাই থাকিব সদায় আৰু নতুন নতুন প্ৰজেক্ট আনি থাকিম আৰু আপোনালোকৰ যদি কিবা এনেকুৱা ৰ্যাপিং আছে পিপিএফ আছে কোটিংছ আছে ডেন্টিং পেইন্টিং কিবা আছে তেতিয়ালে আমি ডেসক্ৰিপচনত ফোন নম্বৰ দিছো এবাৰ কল কৰি পেলাই হুদিব এনকুৱাৰী কৰিব আৰু তেতিয়ালৈকে চাই থাকক সিএসআই বহুত গৰম দিছে হাইড্ৰেট হৈ থাকিব আপোনালোক ভালে থাকক তেতিয়ালৈকে নেক্সট ভিডিও লগ পাম থ্যাংক ইউ সো মাচ বাই বাই